আজি আমি এই ভিডিঅ'টোত ষ্টেপ ডেভিয়েশ্যন মেথড ইউজ কৰি গ্ৰুপ ডাটাৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কেনেদৰে উলিয়াই তাৰ বিষয়ে আলোচনা কৰিম। ষ্টেপ ডেভিয়েশ্যন মেথডেৰে এই গ্ৰুপ ডাটাৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন উলিওৱা ফৰ্মুলাটো হৈছে সিগমা ইজ ইকুৱেল টু আণ্ডাৰ ৰুট সামেশ্যন এফ ডি ডেছ স্কুৱেৰ ডিভাইডেড বাই এন মাইনাছ সামেশ্যন এফ ডি ডেছ ডিভাইডেড বাই এন হোল স্কুৱেৰ আৰু লাষ্টত ইনটু এইচ বা ইনটু আই। মনত ৰাখিবা এই ইনটু এইচ বা ইনটু আই এই পৰ্চনটো ৰুট অভাৰ চিম্বলৰ বাহিৰত থাকিব। চ' এই ফৰ্মুলাটো ইউজ কৰি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কেনেদৰে উলিয়াই তাক শিকাৰ বাবে আমি এটা নিউমাৰিকেল এক্সাম্পল ল'ম। তাৰ বাবে এই প্ৰব্লেমটো লৈছোঁ। ইয়াতে কুৱেশ্যনত কৈছে কেলকুলেট ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন ইউজিং ষ্টেপ ডেভিয়েশ্যন মেথড। আমাক ক্লাছ ইণ্টাৰভেলছ আৰু ফ্ৰিকুৱেঞ্চিজবিলাক দিয়া আছে। ইয়াতে এই ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যনটো এটা গ্ৰুপড আৰু কণ্টিনিউৱাছ ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন। চ' ইয়াৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন উলিয়াবৰ বাবে আমি এখন টেবুল বনাব লাগিব। ফাৰ্ষ্টতে লিখিব লাগিব কেলকুলেশ্যন অফ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন। প্ৰথমতে আমি ক্লাছ ইণ্টাৰভেলছ আৰু ফ্ৰিকুৱেঞ্চিজবিলাক লিখি ল'ম। এতিয়া আমি ক্লাছ ইণ্টাৰভেলছবিলাকৰ মিড ভেলুজ বা মিড পইণ্টছ উলিয়াব লাগিব। তাক আমি ডিনোট কৰিম কিহেৰে? এক্সেৰে। চ' এক্স মানে হৈছে মিড পইণ্টছ। 0 to 10 ইয়াৰ মিড পইণ্ট হ'ব 5, 10 to 20 ইয়াৰ মিড পইণ্ট 15, দেন 25, 35 আৰু 45। এই মিড পইণ্টছ কেইটাৰ মাজৰ পৰা আমি এটা এজুমড মিন ল'ম। ইয়াতে 25ক এজুমড মিন বুলি ধৰিম। এতিয়া আমি নেক্সট কলমটো বনাব লাগিব আৰু এই কলমটো হৈছে ডি। ডি মানে হৈছে ডেভিয়েশ্যন অফ এক্স ভেলু ফ্ৰম দ্য এজুমড মিন, ডেট ইজ ডি ইকুৱেলছ এক্স মাইনাছ এ। এ কিমান ল'লোঁ? 25। চ' এক্স ভেলু কেইটাৰ পৰা 25 মাইনাছ কৰি যাম। 5 minus 25 minus 20, 15 minus 25 minus 10, then 25 minus 25 0, 35 minus 25 10, then 20. এতিয়া আমি এই ডি ভেলুজ কেইটা সৰু কৰিব লাগিব। কেনেকে সৰু কৰিম? যে যিকেইটা ডি ভেলুজ পালোঁ সিহঁতক এই ক্লাছ ইণ্টাৰভেলছবিলাকৰ ৱাইড যিমান সেই নাম্বাৰটোৰে ডিভাইড কৰিম। ইয়াতে চোৱা চবকেইটা ক্লাছ ইণ্টাৰভেলছৰ ৱাইড কিমান আছে? 10। চ' ডি ভেলুজ কেইটাক আমি 10ৰে ডিভাইড কৰিম আৰু সেই কলমটোৰ নাম দিম আমি কি? যে ডি ডেছ। চ' ডি ডেছ ইজ ইকুৱেল টু ডি ডিভাইডেড বাই 10। চ' মাইনাছ 20 বাই 10, মাইনাছ 2, মাইনাছ 10 বাই 10, মাইনাছ 1, 0, 1 আৰু 2। এতিয়া আমি নেক্সট কলমটো বনাম এফ ইনটু ডি ডেছ। যিকেইটা ফ্ৰিকুৱেঞ্চিজ আছে সেই ফ্ৰিকুৱেঞ্চিজ কেইটাৰে ডি ডেছ ভেলুজ কেইটা মাল্টিপ্লাই কৰি যাব লাগিব। 2 ইনটু মাইনাছ 2 মাইনাছ 4, মাইনাছ 11, দেন 0, 19 আৰু 10। নেক্সট কলম আমি বনাম ডি ডেছ স্কুৱেৰড, ডেট ইজ যিকেইটা ডি ডেছ ভেলুজ পাইছোঁ সিহঁতক স্কুৱেৰ কৰিম। চ' মাইনাছ 2 ইনটু মাইনাছ 2 4, 1, 0, 1 আৰু 4। এতিয়া নেক্সট কলম আমি কি বনাম? নেক্সট কলম বনাব লাগিব এফ ইনটু ডি ডেছ স্কুৱেৰ। এই কলমটোৰ ভেলুজবিলাক কেনেদৰে উলিয়াম? আমি ফ্ৰিকুৱেঞ্চিজ আৰু ডি ডেছ স্কুৱেৰ কলম দুটাৰ ভেলুজবিলাক মাল্টিপ্লাই কৰি কৰি ইয়াতে বহাব লাগিব। ডেট ইজ এই ভেলুজ কেইটা ইনটু ডি ডেছ স্কুৱেৰ ভেলুজ কেইটা। বহুত ষ্টুডেণ্টে এটা ভুল কৰি দিয়ে যে এই এফ ডি ডেছ স্কুৱেৰ কলমৰ ভেলুজবিলাক কেনেদৰে উলিয়াই, যে এফ ডি ডেছ যিমান পাইছিল সেই ভেলুজ কেইটা স্কুৱেৰ কৰি দিয়ে। আচলতে সেইটো নহয়। ইয়াতে আমি এফ ইনটু ডি ডেছ স্কুৱেৰ ভেলুজবিলাকহে মাল্টিপ্লাই কৰি যাব লাগিব। চ' 2 ইনটু 4 8, 11 ইনটু 1 11, দেন 0, দেন 19 ইনটু 1 19 আৰু 5 ইনটু 4 20। ফৰ্মুলাত যি যি লাগে সেই হিচাপত আমি এই কলমছবিলাক বনাইছোঁ। চ' ফৰ্মুলাত কোনকেইটা ভেলুজৰ চাম লাগিব? এফ ইনটু ডি ডেছ স্কুৱেৰ কলমটোৰ চাম লাগিব। চ' আমি
এই লাষ্টৰ কলমটোৰ টোটেল উলিয়াও 11 plus 8 19 plus 19 38 plus 20 58 so ইয়াতে আমি লিখিব লাগিব summation fd dash square equals 58 then আমাক লাগিব fd dashৰ sum that is এই কলমটোৰ টোটেল লাগিব এই দুটা মিলি হ'ব 29 আৰু এই দুটা মিলি হ'ব 15 29 minus 15 14 so ইয়াতে লিখিম summation fd dash equals 14 আৰু আমি frequencies কেইটা প্লাস কৰিব লাগিব 11 plus 2 13 plus 27 40 50 59 64 so ফৰ্মুলাত যি লাগে সেই ভ্যালুজ কেইটা আমি উলিয়ালো so এতিয়া ফৰ্মুলাটো লিখিম আমি summation fd dash square কিমান পালো 58 divided by n is 64 minus summation fd dash কিমান পাইছিলো 14 by 64 whole square আৰু লাষ্টত into h মানে হৈছে width of class interval কিমান 10 এতিয়া এইখিনি আমি simplify কৰি যাম 58 by 64 0.906 minus 14 into 14 196 divided by 64 into 64 4096 into 10 এইখিনিৰ ভ্যালু আমি পাম 0.048 মাইনাস কৰিলে আমি পাম 0.858 under root 0.858 ইয়াৰ ভ্যালু হ'ব 0.926 আৰু ইয়াতে into 10 কিমান হ'ব মাল্টিপ্লাই কৰিলে 9.26 so আমি required standard deviation পালো 9.26 units standard deviation or ভ্যালুত আমি ইউনিট টু লিখি দিব লাগিব যদি এক্সামৰ মার্ক হয় আমি মার্ক লিখিম যদি ইনকাম হয় আমি রুপিস লিখিম সো তোমালোকে এই ভিডিওটো শিকিলা যে স্টেপ ডেভিয়েশন মেথড ইউজ কৰি গ্ৰুপ ডাটাৰ স্ট্যান্ডার্ড ডেভিয়েশন কেনেদৰে উলিয়ায় ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ